নমস্কাৰ কি খবৰ সকলো ভালে আছেনে আজি বহু দিনৰ মূৰত আপোনালোকৰ ওচৰলৈ আহিলোঁ মনৰ দুটামান কথা পাতিবৰ কাৰণে সো এতিয়া মোৰ বাজিছে আপোনাৰ 10:30 ব্ৰেকফাষ্ট কৰি বহিছোঁ এইটো সময়ত অকণমান টাইম পাওঁ সো ধুনীয়াকৈ আগত মাষ্টৰ বুলি আহি আছে সো মই আপোনালোকক অকণমান দেখাইছোঁ দেই এয়া দেখিছে মৰ্ণিং টাইমত ইমান ভাল লাগে নহয় মাষ্টৰ বুলি আহে এনেকৈ আৰু ইভিনিং টাইমতো আহে কৈ দেখি মানে বহি খুব ভাল লাগে মই আপোনালোকৰ কথা মিথ্যা কৈতে মানে মানুহজনে হাই ক'লে সো সেয়া সো আহোঁ আহক কথা পাতিবৰ কাৰণে আপোনালোকৰ লগত সো আপোনালোকৰ কথা পাতিয়া কোটে তেখেতে এনেকৈ হাই দেখালে সো মই ৰেচপণ্ড কৰিব নোৱাৰিলোঁ সো যিয়ে নহওক ইয়াত এটা কথা খুবেই বেছি ভাল লাগে কাকো কোনো চিনি নাপায় তথাপিও মাত এষাৰ দিয়ে সো যিয়ে নহওক আজি মই আপোনালোকৰ লগত এটা কথা পাতিবৰ কাৰণে আহিলোঁ কথাটো মানে এনেকুৱা ধৰণৰ এই যে কিছুমান মাইকী মানুহৰ কথা আছে বাও তাই বেয়া চালোঁ দেই তাই ইমান ভাল ল'ৰাটো পালে বা এনেকুৱা কিছুমান কথা হয় এই এনেকুৱা কিছুমান মানে কথা কয় টেঙৰ হয় হেন হয় টেন হয় বা এনেকুৱা কিছুমান কথা চ' মই আজি এটা কথা কওঁ আপোনালোকক এই যে চালোঁ টেঙৰ এই ৱৰ্ডটো খুব আমাৰ মাইকী মানুহৰ মাজত চলে এই টেঙৰ চালোঁ এই ৱৰ্ডটো আচলতে সঁচা ভাল ৱৰ্ড যদিহে আপুনি চালোঁ নহয় যদিহে আপুনি টেঙৰ নহয় আপুনি এটা বাট লাইফ পাৰ্টনাৰৰ কথা কৈছোঁ বা বন্ধুৰ কথাই কৈছোঁ কেনেকৈ চুজ কৰিব যদি আপুনি মানুহজনক নাজানেই কেতিয়াও জানিব হ'লে আপুনি চালোঁ হ'বই লাগিব আৰু এজন মানুহৰ লগত আপুনি সুখৰ সংসাৰ কটাব হ'লে আপুনি বহুতখিনি কথা জানিব লাগিব যে কেনেকৈ সংসাৰখন মানে মেইনটেইন কৰিব লাগে ল'ৰা ছোৱালী কেনেকৈ মেইনটেইন কৰিব লাগে এই সকলোবোৰ কথা আচলতে আপোনাৰ মাজত থাকিব লাগিব যদি আপুনি চালোঁ নহয় আপুনি টেঙৰ নহয় তো সংসাৰ সংসাৰ হৈ নাথাকে মোৰ ফালৰ পৰা কৈছোঁ দেই তাৰ এই ৱৰ্ডটো মোৰ ফালৰ পৰা মই ভাল ৱৰ্ড বুলি ভাবোঁ আৰু যদিহে আপুনি চালোঁ নহয় তেতিয়াহ'লে আপুনি সংসাৰখন যদি আপোনাৰ সুখৰ নহয় আপোনাৰ যদি কাজিয়া হৈ থাকে আপোনাৰ ইটো সিটো ইটো সিটো প্ৰব্লেম হৈ থাকে হাজবেণ্ড ৱাইফৰ মাজত মানে মনোমালিন্য হৈ থাকে ডেফিনেটলি আপুনি আপোনাৰ হাজবেণ্ডৰ থ্ৰুৱেদি বা আপোনাৰ থ্ৰুৱেদি জাষ্ট মই এই টপিকছটো উলিয়াইছোঁ হাজবেণ্ড আৰু ৱাইফৰ কথাৰ কাৰণে উলিয়াইছোঁ আজি সো বহুতে বহুতৰ মাজত মই শুনা পাওঁ এই কথাটো তো যদি আণ্ডাৰষ্টেণ্ডিং নাথাকে সো ডেফিনেটলি আপোনাৰ আপুনি এটা ভাল ল'ৰা বা আপুনি এজনী ভাল ছোৱালী বা মেনেজ কৰিব নজানা এই গুণটো আপোনাৰ গাত নাই চাগে বুজি পালে সো এই এই বস্তুবিলাক এই এই গুণবোৰ এই থাকিব লাগিব আপোনাৰ মাজত তেতিয়াহে আপুনি এখন সংসাৰ সুন্দৰকৈ নিব পাৰিব সো বহুতে কওঁ ৱাও তাই সেই ল'ৰাটো কেনেকৈ পালে কেনেকৈ পালে সেই ৱৰ্ডটো আপুনি কিয় নাপালে আপুনি কিয় তেনেকুৱা এটা সংসাৰ কটাব পৰা নাই আপুনি কিয় আপোনাৰ জীৱনটো সুখৰ কৰিব পৰা নাই এতিয়া ডেফিনেটলি আপুনি চালোঁ নহয় সো মোৰ আজি আচলতে এই কথাটো ক'বলৈ মন গ'ল মোৰ মনলৈ আহিলে বহুতৰ মাজত শুনা পাওঁ বা নিজৰ ক্ষেত্ৰতো পাওঁ দেই নিজৰ ক্ষেত্ৰতো পাওঁ মোৰ বহুত বন্ধু বান্ধু বান্ধৱীয়ে সোধে তইনো কেনেকৈ ল'ৰাটো পালি আই ডোণ্ট ন' তইনো কেনেকৈ ল'ৰাটো পালি সেই ৱৰ্ডটো সোধাতকৈ যদি কয় তহঁতৰ মাজত কেনেকৈ সম্পৰ্ক হ'ল কেনেকৈ ল'ৰাটো পালি কেনেকৈ মান দূৰলৈ মানে গ'লি সেই কিছুমান কথা যদি তেওঁলোকে ভালকৈ সোধে ডেফিনেটলি ভালকৈ কৈ ভাল লাগিব এই যে তাই পালে তাই নকৰিলে আচলতে ভাল বেয়া সকলোতে থাকে আপুনি যদি নাথাকক আপোনাৰ সংসাৰখন সুখৰ হ'বৰ কাৰণে আপুনি ঘৰৰ বাৰী কাষৰ ল'ৰাটোৰ লগতো সুখ হৈ থাকিব পাৰিব যদি আপুনি সুখী হৈ থাকিব জানে সো সেইটোৱে আচলতে মই আজিলৈ আপোনাৰ ওচৰত আপোনালোকৰ ওচৰত প্ৰকাশ কৰিবৰ কাৰণে আহিলোঁ যে বহুত মাইকী মানুহৰ এইটো আমাৰ আমাৰ চৰিত্ৰ আমি মাইকী মানুহক ক্ৰিটিচাইজ কৰোঁ মাইকী মানুহৰ ভাল দেখিব নোৱাৰোঁ মাইকী মানুহৰ সমালোচনা কৰোঁ জাষ্ট লাইক মই আকৌ ক'লোঁ যে ক্ৰিটিচাইজ কৰোঁ এই এই এইবোৰ কথা আচলতে আমি আমি মাইকীবিলাকে কৰোঁ খুব মতাবিলাক মতাসকলৰ মাজত এই এই যে এই ধৰণৰ আলোচনাসমূহ নহয় আমাৰ নিচিনা আমাৰ মাইকী ভিতৰতহে এনেকুৱা আলোচনাবোৰ হয় মতা মানুহে সদায় প্ৰায়খিনি মতা মানুহে 100%ৰ ভিতৰত 99%ে আপোনাৰ ক্ৰিয়েচনৰ কথা পাতে চিন্ময় মগজটো তেওঁলোকৰ ভালত যায় কিন্তু আমাৰ মাইকী মানুহৰ ভিতৰত 80% মাইকী মানুহ এনেকুৱা থাকেই অ'কে চ' আজি মোৰ ক'বলৈ মন গ'ল আপোনালোকৰ ওচৰত মই কেনেকৈ কথা কৈছোঁ মই নাজানো মনলৈ যিখিনি আহিছে তেনেকৈ কৈছোঁ আজি ক'বলৈ মন গ'ল কাৰণে ক'লোঁ চ' আমি এদিনা গৈছিলোঁ 18 তাৰিখে আহি পালোঁহি তাৰপিছত আমি গৈ আছোঁ আলাস্কা তাৰপিছত আমি গৈ আছোঁ হাৱাই বুলি এখন ঠাই চ' মই আপোনালোকৰ লগত মাজে মাজে দেখাম কেনেকৈ ক'ত আমি গ'লোঁ চ' জীৱনটো হৈছে এখন টেকিয়া যিমান পাৰে আপোনালোকে এনজয় কৰিবলৈ চেষ্টা কৰক
আৰু সময়বোৰ ভালকৈ কটাবলৈ চেষ্টা কৰক। আৰু যিসকলে লোকৰ সমালোচনা কৰে, এটা কথা মনত ৰাখিব, যিখিনি মানুহৰ আমি মানুহৰ যে কওঁ যে ভাল বেয়া সকলো গুণ থাকে, আপুনি যিখিনি আপুনি সমালোচনা কৰে আপোনালোকে নিজে ভাবি চাবচোন আপোনালোকৰ মাজতো ভাল গুণ আছে। আপোনালোকে চাব যে আমাৰ মাজত কি ভাল গুণ আছে, আমি কোনটো ডেভেলপ কৰিব পাৰোঁ। কিছুমানে গাড়ী চলাব জানিব জানে, তেওঁলোকে আনক গাড়ী শিকাওক, বা যিখিনি যিখিনি আছে আপোনালোকে বেয়া কথাখিনিৰ ভিতৰত আপুনি ভালখিনি নিজকে বিচাৰি ল'ব যে এইটো এইটো মোৰ ভাল গুণ আছে, তো এইটো মই ডেভেলপ কৰিব পাৰোঁ দেখোন। তেনেকৈ তেনেকৈ আপোনালোকে নিজৰ ভাল গুণখিনি ডেভেলপ কৰক আৰু বেয়াখিনি আঁতৰাই যাওক, তেতিয়া চাবচোন আপোনাৰ সংসাৰখন খুব সুখৰ হয়। আপুনিও কোনোবাই ক'ব তেতিয়া যে ৱাও, তাই ইমান ভাল কেনেকৈ হ'ল, তাই ইমান ভাল কেনেকৈ কৰিলে। ছ' এই কথাখিনি যদি আপুনি বিচাৰে যে আপোনাৰ ক্ষেত্ৰত কোনোবাই কওক, সেই কথাখিনিৰ কাৰণে আপুনি নিজক চেঞ্জ কৰিবলৈ চেষ্টা কৰক। আৰু মই আপোনালোকক সদায় কওঁ যে জীৱনটো হৈছে খন্তেকীয়া, আজি আছোঁ কালি নাই, তো হাঁহিৰে দিনবোৰ পাৰ কৰিবলৈ চেষ্টা কৰক। তো আজিলৈ ৰাখোঁ আৰু পুনৰ কৈছোঁ, মনৰ কথা ক'বলৈ মন গ'ল আপোনালোকৰ লগত, আৰু ফেচবুকৰ থ্ৰুৱেদি মই আপোনালোকৰ লগত কানেক্ট হৈ থাকোঁ। আৰু যেতিয়া মোৰ ভিডিঅ' একদম নাথাকিব আপোনালোকৰ লগত, কোনো কণ্টেক্ট নাথাকিব, তেতিয়া গম পাব লোভা হাজৰিকা কিবা এটা হৈছে। ছ' এনেকৈ আমি হাঁহি থাকিবলৈ চেষ্টা কৰিম আৰু দুখবোৰ পেলাই সুখী সুখী হৈ থাকিবলৈ চেষ্টা কৰিম, তাৰে কামনা কৰিছোঁ সকলোকে। ত' ভালে থাকক, কুশলে থাকক আৰু হাঁহি থাকক। নমস্কাৰ।